Hello, welcome to my YouTube channel. সকলকে স্বাগতম জানাইছো আপোনালোকৰ YouTube channel Mintu Vlogs YouTube channel. তো फ्रेंड्स আজি মই আপোনালোকৰ কাৰণে ইয়া হলি ব্লগ ভিডিও লৈ আহিছো. আহক তেনে স্কিপ নকৰি ভিডিওটো সকলোকে চাই যাব ইন্টাৰেষ্টিং ভিডিও আপোনালোকৰ কাৰণে লৈ আহিছো. আমাৰ মিছামত ষ্টেট ইয়া ৰেলানোছত ইয়া বুকা খেলা জি আছে আৰু বুকা খেলা ইয়া পতা হৈছে সকলে যুৱক যুৱতী সকল উলাই আহিছে ফুটি ইয়াত কৰিবলে আৰু দেখিছে ৰাইজৰ ভিৰ আপোনালোকে এবছৰ এয়াৰলাইনত এয়া বোকা খেল পতা হৈছে আৰু মাটি কলহ যিটো থাকে ওপৰত বান্ধি ৰচিত ৰাখে সেই কলহটো আজি ইয়াত ভঙা হ'ব সকলোখিনি আপোনালোকে দেখি পাব ভিডিঅ'টো স্কিপ নকৰি সকলোকে চাই যাব ভিডিঅ'টো তেতিয়া আপোনালোকে বুজি পাব আৰু ফ্ৰেণ্ডছ এই দেখিছে আমাৰ যুৱক যুৱতীসকল এয়া ওলাই আহিছে দেখিছে একলানৰ পৰা মানুহ ইয়াত বহি আছে ৰাস্তাত আৰু এইফালে দেখিছে ল'ৰাকেইজন ইয়াত উপস্থিত হৈছে মাটি কলহ ভাঙিবৰ কাৰণে আজিজন ল'ৰাই মাটি কলহটো ভাঙিব পুৰস্কাৰ হিচাপে 500 টকা প্ৰাইজ ইয়াত ৰখা হৈছে আৰু দেখিছে সকলোৱে এতিয়া খুবেই ইণ্টাৰেষ্ট লৈ আজি ফূৰ্তি কৰিছে দেখিছে খুবেই আনন্দ এই কাৰ্যসূচীটো আমাৰ প্ৰত্যেক বছৰে মিছামৰ চাহ বাগিচাত এনেদৰে মাটি কলহটো ভঙা হয় আৰু দেখিছে ওচিডালত সেই মাটি কলহ তাত বান্ধি থৈছে ওপৰত এনেকৈ মানুহ ল'ৰাকেইজন উঠি মেলি ওপৰত গৈ এনেকৈ ভাঙিব লাগে সেই তেনেকৈ দেখিলে ওপৰত ঠিক তেনেকৈ ইয়াত বন্ধা থাকে ইয়াত আৰু দেখিছে ইয়াত বহুত মানুহৰ ভিৰ আৰু সকলোৱে আহি ইয়াত বোকা খেলৰ আনন্দ লৈ আছে দেখিছে আপোনালোকে আৰু এইবছৰ আমাৰ দুটা জেগাত এয়া ফাগুৱা পতা হৈছে বোকা খেল পতা হৈছে আৰু প্ৰথম ফাৰ্ষ্ট এয়া দেখিছে আপোনালোকে আমাৰ মিছামাৰ ৰেল লাইনৰ ওচৰত ভিডিঅ'টো এইটো আপোনালোকৰ আগত লৈ আহিছোঁ যিহেতু এইখিনি এটা বোকা খেল আজি এয়া পতা হৈছে আৰু ইতিমধ্যে দেখিছে সকলোৱে আহি উপস্থিত হৈছে যুৱক যুৱতীসকল সকলোৱে ইয়াত উপস্থিত আছে আৰু দেখিছে কি ধুনীয়াকৈ কি আনন্দৰে এই গেমটো খেলি আছে ল'ৰাকেইজনে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছোঁ স্পেচিয়েলি ফাগুৱা বুলি যিহেতু যি মিছামত যিমানখিনি প্ৰগ্ৰাম পতা হয় সকলোৰে এটা এটা মই ক্লিপ মই আপোনালোকৰ আগত লৈ আহোঁ সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকৰ আগতে ভিডিঅ'খন এটা লৈ যাম বুলি আপোনালোকৰ মাজত লৈ আহিম বুলি আপোনালোকে দেখিছে ইয়াত মানুহৰ ভিৰ ৰাইজৰ ভিৰ যুৱক যুৱতীৰ ভিৰ আৰু ইয়াত আমাৰ হনুমান মন্দিৰৰ ওচৰত এইবাৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো দেখিছে ইয়াত পানী টেংকীৰ পৰা ধৰি চাউণ্ড ছিষ্টেমৰ পৰা ধৰি আদি কৰি যিমানখিনি বস্তু ইয়াত আছে সকলোখিনি আমাৰ যুৱক যুৱতী আৰু সকলো ৰাইজৰ কাৰণে ইয়াত পানীখিনি ইয়াত যোগান ধৰা হৈছে যিহেতু ইয়াত বোকা খেল পতা হৈছে ইয়াত ল'ৰাবোৰে যদি বোকাত লেতেৰা হৈছে তেনে ধুবলৈ হাত ভৰি ধুবলৈ গা পা ধুবলৈ চফা কৰিবৰ কাৰণে আৰু দেখিলে আপোনালোকে মাটি কলহ এইটো চকু বান্ধি ভাঙিব লাগে আৰু এই হাতটো চকু বান্ধি ধৰিব লাগে আৰু দেখিছে এয়া আমাৰ হাঁহ ইয়াত গঁৰালত আছে চকু বান্ধি ধৰিব লাগে হাঁহটো তাৰপিছত আপোনালোকে দেখি পাব আমাৰ মাটি কলহ যিটো আছে সেই মাটি কলহটো চকু বান্ধি ভাঙিব লাগে এই দেখিছে আমাৰ ল'ৰা এজন আহিছে চকু বান্ধি মাটি কলহ ভাঙিবৰ কাৰণে এই ল'ৰাজনে পাৰে নে নাই আহক আমি চাই যাওঁ এই ল'ৰাজনে এয়া চকু বান্ধিবৰ কাৰণে অকণমান জেগাত আহি ৰখি আছে অকণমান এয়া দিলে এয়া দেখিলে মাটি কলহ ভাঙিবলৈ পাৰিলে ল'ৰাজনে এই আপোনালোকে দেখিলে ল'ৰাজনে চকু বান্ধি আহি মাটি কলহ এয়া ভাঙি পেলালে আৰু দেখিছে ৰাস্তাত বহুত যুৱক যুৱতীসকল ৰাস্তাত আহি চাই আছে খেলৰ আনন্দ লৈ আছে তো ফ্ৰেণ্ডছ আৰু মই এটা কথা ইয়াত পাহৰিলোঁ আপোনালোকক ক'বলৈ মই মোৰ ইউটিউব চেনেল ফালৰ পৰা সকলো আমাৰ অসমবাসী ৰাইজক মই হোলী উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৱে যাতে এই হোলীটো ভালদৰে পাৰ কৰক আৰু এই ভিডিঅ'টো দিব আপলোড দিবলৈ অলপ দুদিন দেৰি হ'ল মোৰ গা ভাল নাছিলে সেইটো কাৰণে মই দেৰিকৈ দিছোঁ আপোনালোকে বেয়া নাপাব তো ফ্ৰেণ্ডছ আৰু মই এটা কথা ইয়াত পাহৰিলোঁ আপোনালোকক ক'বলৈ মই মোৰ ইউটিউব চেনেল ফালৰ পৰা সকলো আমাৰ অসমবাসী ৰাইজক মই হোলী উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৱে যাতে এই হোলীটো ভালদৰে পাৰ কৰক আৰু এই ভিডিঅ'টো দিব আপলোড দিবলৈ অলপ দুদিন দেৰি হ'ল মোৰ গা ভাল নাছিলে সেইটো কাৰণে মই দেৰিকৈ দিছোঁ আপোনালোকে বেয়া নাপাব আৰু এয়া আপোনালোকে দেখিছে আমাৰ
লগাজন নাছিবলে ব্যস্ত আজি হলি লাস্ট ডে হয় বলি সকলে কে লগতে ইয়া মিলি জুলি ফুটি কই আছে দেখিছ আপোনালকে তো ফ্রেন্ডস আজি ব্লগ ভিডিও এটো আছে আপোনালোক কোনে আখা কইছো এই ভিডিওটো চাই সকলে নিশ্চয় ভাল পাইছে বলি আকো এটা নতুন ভিডিওত মই লগ পাম সকলে ভাল থাকিব কোখলে থাকিব তাই আখা কামনা কইলু জয় অসম জয় অসম জয় অসম।